চন্দ্ৰ অভিমুখে আজি ৰাওনা হ'ল ভাৰতৰ চন্দ্ৰযান দ্বিতীয়। বিয়লি 2:43 শ্ৰীহৰিকতাৰ উৎক্ষেপণ কেন্দ্ৰৰ পৰা উৎক্ষেপণ কৰা হয় মহাকাশযানখন। উৎক্ষেপণৰ কিছু সময়ৰ পিছতে কক্ষপথত সফলভাৱে স্থাপন কৰা হয় চন্দ্ৰযান দ্বিতীয়। অহা 7 ছেপ্টেম্বৰত চন্দ্ৰত অৱতৰণ কৰিব চন্দ্ৰযান দ্বিতীয়ই। উল্লেখযোগ্য যে চন্দ্ৰলৈ এইটো হৈছে ভাৰতৰ দ্বিতীয়টো অভিযান। 15 জুলাইত উৎক্ষেপণ কৰাৰ কথা আছিল চন্দ্ৰযান দ্বিতীয়, কিন্তু কাৰিকৰী বিজুতিৰ বাবে স্থগিত ৰখা হৈছিল মহাকাশযানখনৰ উৎক্ষেপণ।